আহিছে আমাৰ লগত বহিছে আৰু বিভিন্ন কথা ইতিমধ্যে ডক্টৰ ভূপন ডাঙৰীয়াই কৈ গৈছে আৰু এই ক্ষেত্ৰতো আমাৰ উপস্থিত ৰমেশ পাঠক ছাৰ আৰু দয়ানন্দ পাঠক ছাৰ আৰু আমাৰ উপস্থিত মঞ্চত ব্যক্তিসকলক মই ধন্যবাদ জনাইছোঁ। মই মাত্ৰ দুটা কথা ক'ম, লণ্ডনত যিখন বৈঠক হৈ গ'ল তাৰ মাইনুটখন সম্পৰ্কে বিভিন্ন ধৰণে বিভিন্ন সময়ত বিভিন্ন কথা কৈ ক'লে বা তাত আমাৰ অসমীয়া ভাষাৰ অসমীয়া লিপি স্বীকৃতি সম্পৰ্কে বিভিন্ন কথা ক'লে। কিন্তু মই তাত প্ৰথম কথা এটা ক'ম যে 19 ছয় 2018 যিখন বৈঠক হৈছিলে তাত মাইকেল লিভাৰছনে এটা ৰিপৰ্ট দাখিল কৰিছিলে আৰু সেই মাইকেল লিভাৰছনৰ দাখিল কৰা ৰিপৰ্টটোত ভেটিটো আছিলে যে গুৱাহাটী বিশ্ববিদ্যালয়ৰ তৰফৰ পৰা আমি একেলগে তৈয়াৰ কৰা যিখন প্ৰপজেল আছিলে ভাৰত চৰকাৰলৈকে পঠোৱা, বি আই এছলৈকে পঠোৱা, অসম চৰকাৰৰ জৰিয়তে তাৰ আধাৰত মাইকেল লিভাৰছনে এটা ৰিপৰ্ট দাখিল কৰিছিল আৰু এই ৰিপৰ্টটো তাত আই এছ অ' আই এ চি জে টি চি আই জে টি চি 1 এছ চি 2 ডব্লিউ জি এন 4999 এনেকৈ ৰেকৰ্ড হৈছে আৰু তাত তেওঁ এটা বহুত ডাঙৰ কথা কৈছে যে প্ৰথম তেওঁ এটা বাক্য এটা লিখিছে ইট ইজ ৰিকগনাইজ ডেট আছামিজ লেংগুৱেজ এণ্ড দ্য বেংগলী লেংগুৱেজ প্ৰনাউন্স মেনি অফ দ্য শ্বেয়াৰ লেটাৰ্ছ ডিফাৰেণ্টলি ইট ইজ অলছ' নোটেড ডেট দ্য স্ক্ৰিপ্ট ইজ ইউজ ফৰ আদাৰ লেংগুৱেজ বিষ্ণুপ্ৰিয়া মণিপুৰী মণিপুৰী চিলেটী হাজং ৰাভা দেউৰী। ইয়াত এটা এম্বিগুইটি এটা আছে, অস্পষ্টতা এটা আছে প্ৰথম বাক্যটোতে। তেওঁ কৈছে যে অসমীয়া আৰু বেংগলী উচ্চাৰণগতভাৱে পাৰ্থক্য আছে আৰু ইট ইজ অলছ' নোটেড ডেট দিছ দ্য স্ক্ৰিপ্ট স্ক্ৰিপ্ট মানে কি অসমীয়া স্ক্ৰিপ্ট নে বেংগলী স্ক্ৰিপ্ট তেওঁ উল্লেখ কৰা নাই, মূলত বেংগলী স্ক্ৰিপ্টৰ কথাই কৈছে। আৰু তাত তেওঁ 3 নম্বৰ পইণ্টটোত দিছে ইট ইজ ৰিকমেণ্ডেড ডেট আছামিজ কেৰেক্টাৰ নেম বি এডেড টু দ্য নেমছ লিষ্ট এজ এনোটেশ্যন। এনোটেশ্যন সম্পৰ্কে অতি গুৰুত্বপূৰ্ণ, কিয় এনোটেশ্যনৰ আচলতে আমাৰ স্বীকৃতিৰ কোনো কথাই নাই, ভেলুৱে নাই। এনোটেশ্যন বস্তুটো এনেকুৱা, যেতিয়া এটা ফণ্ট তৈয়াৰ কৰা হ'ব, ফণ্ট তৈয়াৰ কৰা হ'লে তাত কোড চাৰ্টত এটা কেপিটেল লেটাৰৰ ডেচক্ৰিপশ্যন থাকে, বৰ্ণনা থাকে। যেনেকে ইয়াত এটা উদাহৰণ দিছে মাইকেল লিভাৰছনে 0987 বেংগলী লেটাৰ ই আই, বেংগলী লেটাৰ আইটো কেপিটেল এটা ফৰ্মত আছে আৰু কেপিটেল ফৰ্মটো মেচিন ৰিডেবল ফৰ্ম, সেইটো আমি মেচিনত যেতিয়া ফণ্ট এটা চাৰ্চ কৰিম আমি চাম তেতিয়া সেই কেপিটেল লেটাৰৰ আখৰখিনিয়ে দেখা পাওঁ। তাৰ তলত তেওঁ মাইনা ইকুৱেল দি পেলাই এইটো পতান দিয়াৰ নিচিনাকৈ যে দি আপোনালোকক দিছোঁ এটা ইকুৱেল দি পেলাই আছামিজ লেটাৰ হ্ৰস্ব ই বুলি সৰুকৈ স্মল লেটাৰ দেখিছে আৰু এই স্মল লেটাৰ লিখাখিনি মেচিনত বা টেকন'লজিত কোনো ভেলু নাই। যেতিয়া আমি ফণ্ট এটা চাৰ্চ কৰিম, ক আখৰটো আমি চাৰ্চ কৰিম, আমি কোড চাৰ্টত দেখিছোঁ তলত ইকুৱেল লিখা আছে যে আছামিজ লেটাৰ হ্ৰস্ব ই বুলি। যেতিয়া ফণ্ট আমি এটা ইণ্ডিপেণ্ডেণ্ট ফণ্ট এটা আমি চাৰ্চ কৰিম বা তাক ৰিড কৰিম মেচিনত, তেতিয়া সেই এনোটেশ্যনটো তাত নাহে, তাৰ কোনেও দেখা নাপায়। আল্টিমেটলি মূল যেতিয়া ছফ্টৱেৰ এটা তৈয়াৰ কৰিব, যেতিয়া এই কোডত ছফ্টৱেৰ এটা তৈয়াৰ কৰিব, সেই ছফ্টৱেৰ ভিতৰত কিন্তু অসমীয়া বুলি কোনো তাত উল্লেখেই নাথাকে। তাৰ মানে কি এনোটেশ্যনটো এখন তালিকাত আমাৰ ফলক এখনত দি থৈ দিলে নামটো, কিন্তু যেতিয়া প্ৰেক্টিকেল ফিল্ডত ৰটো ব্যৱহাৰ হ'ব তেতিয়া তাত অসমীয়া বুলি কোনো অস্তিত্ব নাথাকে। প্ৰবঞ্চনা মানে এইটো কণা হাঁহক পতান দিয়া বুলি কয়, মই মোৰ মতে তাৰ মানে কিয় যেতিয়া ছফ্টৱেৰ এটা আমি বস্তু ডকুমেণ্টখিনি তৈয়াৰ কৰিম, তৈয়াৰ কৰাৰ পিছত যেতিয়া সেইটো চাৰ্চ কৰিব, সেইটো মেচিনে চাৰ্চ কৰিব, চাৰ্চ কৰাৰ ভিতৰত মেচিনে কি চাৰ্চ কৰিব, কোড চাৰ্চ কৰিব আৰু কোডৰ লগত যিটো ভেলু নেমিংটো থাকিব, নামটো থাকিব, সেইটোৱে চাৰ্চ কৰিব। তাততো তেওঁলোকে অসমীয়া নাপায়, কিন্তু আমি চাৰ্টখনত যদি আমি ইউনিকোড আমি কনচৰ্চিয়ামৰ ৱেবছাইটত গৈ পেলাই চাৰ্টখনত দেখি তাৰপৰা সেইটো বিচাৰি বিচাৰি চাব লাগিব, খুজিয়ে চাই তেতিয়া দেখিব যে নহয় অসমীয়া। গতিকে সাধাৰণ মানে সেইটো কেনেকৈ চাব, গতিকে কথা হ'ল কি ইয়াত সেইকেইটা কৰিয়ে লণ্ডনৰ মাত্ৰ 3টা ৰিকমেণ্ডেশ্যন, এইখন এখন এডক কমিটি, মাইকেল লিভাৰছনৰ ৰিপৰ্টটো 19 তাৰিখৰ যিখন মিটিং হৈছিলে লণ্ডনত সেইখন এডক কমিটি হিচাপে মাইকেল লিভাৰছনে এখন ৰিপৰ্ট দিছে, ৰিপৰ্টটো মোৰ লগত আছে। তাৰপিছত এইখন আপোনাৰ 21 তাৰিখৰ এডক কমিটিৰ মিটিং আৰু 22 তাৰিখৰ যিখন ৰিকমেণ্ডেশ্যন হয় মাইনুছ ওলাই, মাইনুছত মাত্ৰ লণ্ডনত আমি ইমান এটা ডাঙৰ প্ৰক্ৰিয়া কৰি মাত্ৰ 3টা ৰিকমেণ্ডেশ্যন দিছে।
আর রিকমেন্ডেশন তো মই পলিটিক্স আপোনাক সাবো আছে হ'ব লাগিব প্রথম রিকমেন্ডেশন এড আসামিস ক্যারেক্টার নেমস ইন দা নেম লিস্ট এজ অ্যানোটেশন আকো হে অ্যানোটেশন কথা কই তা কোনো নেমিং সেন্স নহয় যদি দিলে হেতেন বেঙ্গলি লেটার ই আসামিস লেটার হর্ষ ই দুইটা যদি ক্যাপিটালত থাকে হেতেন তেতিয়া হে ভ্যালুটো আহিলে হেতেন যদি ক্যাপিটালত নাই এটো অ্যানোটেশন আমাৰ ফুটনোট টাইপ ফুটনোট আমাৰ নাচাই ফুটনোট টাইপৰ বস্তু এটা মানুহ দি থৈ দিছে তো প্ৰেক্টিকেলি সেই ক্যাপিটাল লেটাৰ যদি দিলে হেতেন তেতিয়াহ'লে মেচিন ৰিডিঙত আমি অসমীয়া লেটাৰ হ্ৰস্বই বুলি আমি পালোঁ হেতেন দুই নম্বৰ দিছে চেঞ্জ দ্য ব্লক হেডাৰ ফ্ৰম বেংগলী টু বেংগলী আসামিজ সেই ব্লক হেডাৰ ওপৰত নামটো যিটো থাকিব বেংগলী আসামিজ কৰি দিব কিন্তু প্ৰেক্টিকেলি সেইখন এখন কাগজী তথ্য আহে যিহেতু টেকন'লজিৰ বস্তু টেকন'লজিৰ বস্তুটো এখন পেপাৰত আমি ডিছপ্লে কৰি থাকিম টেকন'লজিৰ বস্তুটো আহিব লাগিব লেংগুৱেজ টেকন'লজি যিমানবিলাক আমাৰ টেকন'লজি ইউজ কৰা হয় তাত অসমীয়া নামটো আহিব লাগিব তাত নাহি অকল ফলকখনত আহিছে তাৰমানে ওপৰৰ ফলকখন গতিকে এইটো মই ভাবোঁ এইটো কোনো ধৰণৰ আমাৰ স্বীকৃতি নুবুজায় তিনি নম্বৰ হৈছে প্ৰিপেয়াৰ এ ৰিভাইজ কণ্ট্ৰিবিউচন অন নিউ কেৰেক্টাৰ কেৰেক্টাৰ্ছ টু বি এডেড ৰিকমেণ্ডেশ্যনত কেইবাটাও নতুন কেৰেক্টাৰৰ কথা দিয়া হৈছিলে যিমান মানে প্ৰপজেল পঠিওৱা হৈছিলে আৰু আচৰিত কথা মাইকেল ইভাৰ্চনে বহুতকেইটা নতুন তথ্য তেওঁ মানিবলৈ বাধ্য হৈছিল তেওঁৰ যিমান ৰিপৰ্ট সেই ৰিপৰ্টত তেওঁ স্পষ্টকৈ লিখিছে দুটামান কথা ছেভাৰেল ৰিকমেণ্ডেশ্যনছ ফৰ কেৰেক্টাৰ এডিশ্যন ক্ষয় হ্ৰস্বও দীৰ্ঘও ৰি ইয়কাৰ ৰেপ রকার এপিয়ার টু দি নর্মাল ফর্ম প্রেজেন্টেশন ফ্রম ককার নকার মে অর মে নট বি এন্ড রিকোয়ার্ড ফার্দার স্টাডি আমি এটা দিছিলো ককার আমার এটা ককারও আছে যে রকার আছে আপনাদের চাব বক্র শব্দ বক্র শব্দটি যেটা লিখো কাঠত এটা আমি এনে দিও সেটা আসলে আমার ককার এইবিলাক আমার এডিশনাল বহুত আমি মানে এইবিলাক স্টাডি করে অধ্যয়ন করে আমি তার দিয়া আছিল প্রপোজালটো ইউনিভার্সিটিতে কৈছে যে এটা মানি লৈছে মানি লৈ আকৌ রিভিউ করব লৈছে এটা কথা হল কি এখন এপেক্স বডি সেইখন প্রপোজালত বহুত মানু আছিল সেই মানুখিনি বাদ দি ইউনিভার্সন কোন যে তেওঁ আকৌ সেইখন রিভিউ করব লাগিব অসমৰ গোটেই মানুখিনি লগলগে সেই প্রপোজালটো দিছিলে তাত কিন্তু সেই বস্তুটো মানে উল্লেখ করা হওয়ার পিছতো ইভার্সনে সেইটো রিভিউ করবলে দিছে তার মানে কি আসলে এই ইন্টেনশনালি এই আমাক দিবলে মন করা না আর এই কথাখিনি যদি প্রেজেন্ট করা হলে তার জরুরি তাহলে মই ভাবো মাইকেল ইভার্সন এইটো মানিবলে বাধ্য হলে আর একটা কথা মই কম আজি ইউনিকোড আছে ইউনিকোড 87ত আরম্ভ হয়েছিল ইউনিকোড আজি আছে ইউনিকোড কালি না থাকবে পারে কালি যে ইউনিকোডে থাকবে অনন্তকালের মানে সেটা নয় কিন্তু কথা হল কি অসমীয়া লিপির ইতিহাসটো উত্তর থাকিব এটা টেকনোলজির দোহাই দিয়ে অসমীয়া লিপির আজি ইমান দীঘলীয়া ইতিহাসটা আমি কেনেকে নাইকিয়া করে সেইটো তো আমার থাকিব লাগিব আর একটা কথা যিখিনি টেকনিক্যাল প্রবলেম হব বলে তেওঁলোকে কৈছিল এটা আইডিএন প্রবলেম হব বলে কৈছিল ইন্টারন্যাশনাল ডোমেইন নেম আমি ডোমেইন নেম যেটা ব্যবহার করি অসমীয়া তেতিয়া সেইটো ক্লেশ করব বলে কৈছিল তেতিয়া আমি দিল্লীত যেটা মিটিংখন হয় দ্বিতীয় মিটিংখন 12 চনত তেতিয়া আমি কৈছিলোঁ অসমীয়া সমস্যাটো অসমীয়া কেৰি দিলো মাইকেল ইভাৰ্চনে অসমীয়া সমস্যা চিন্তা কৰিব নালাগে আইবিএনৰ সমস্যাটো আমাৰ টেকন'লজি আছে আমি টেকন'লজিৰ দ্বাৰা আমি সমাধান কৰিম আমাৰ কি সমস্যা হ'ব আপোনালোকে তাত ধৰি কেলে চিন্তা কৰিছে কথাটো হ'ল আমি আজি ইমান দীঘলীয়া ইতিহাসৰ এটা ইতিহাস থকা এটা লিপিৰ আমাৰ স্বীকৃতিটো কেৱল টেকন'লজিৰ দোহাই দি আমি সেইটো এৰিব নিবিচাৰোঁ আৰু এৰাটো সাংঘাতিক আমাৰ ডাঙৰ মূৰ্খামি হ'ব আৰু তাৰ পিছত আৰু কেইটামান কথা কৈছিলে যে আজি যদি কোড চাৰ্টখন আমাৰ বেলেগ দিয়ে কালি তেতিয়া লগে লগে আমাৰ যিখিনি ডকুমেণ্ট আছিল এতিয়ালৈকে অসমীয়া বঙালী বুলি যিখিনি ডকুমেণ্ট আছিল সেই ডকুমেণ্টখিনি ইমিডিয়েটলি সেইটো বঙালী ডকুমেণ্টলৈ পৰিৱৰ্তন হ'ব কথাটো সেইখিনিৰ কাৰণে ব্যৱস্থা তেওঁলোকে সেইবিলাক কথা কয় কথা হ'ল কি সেইখিনিৰ কাৰণে ব্যৱস্থাটো আমাৰ হাতত আছে টেকন'লজি আছে সেইখিনি মই কনভাৰ্ট কৰিলে অসম চৰকাৰে যদি দায়িত্ব লয় যে এইখিনি আমি কনভাৰ্ট কৰিম তেতিয়াহ'লে আমাৰ সমস্যা নাই গতিকে আমাৰ সমস্যাটো আমাৰ যিখিনি ভৱিষ্যতে হ'বলগীয়া সমস্যা আমি সমাধান কৰিব পৰা সমস্যা সেইখিনি লৈ পেলাই তেওঁলোকে ব্যস্ত হৈ আছে কিন্তু কথা হ'ল কি আমাৰ স্বীকৃতিটো বাদ দি পেলাই আমাৰ গোটেই সমস্যা এটা নতুন সমস্যা এটা সৃষ্টি কৰিছে গতিকে মই ভাবোঁ কাৰিকৰী দিশত যিহেতু এইটো ইউনিকোড কনচেপচন টেকন'লজিৰ বস্তু কাৰিকৰী দিশত আমাৰ স্বীকৃতিৰ এতিয়ালৈকে হোৱা নাই আৰু পৰৱৰ্তী পৰ্যায়ত যিটো প্ৰপ'জেল দিয়াৰ কথা কৈছে ৰিভিউ প্ৰপ'জেল
সেইটোত যদি আগবাঢ়িব পৰা যায় সকলোৱে লগ লাগি তেতিয়াহ'লে মই ভাবোঁ আন কেতিয়াও আশা শেষ হৈ যোৱা নাই অসমীয়া স্বীকৃতি টেকনলজি স্বীকৃতি পাবলৈ ইউনিকোডত ইউনিকোডত স্বীকৃতি মানে আমি টেকনলজি জগতখনত আমাৰ স্বীকৃতি গতিকে মই ভাবোঁ আমাৰ নামে চামে আমাৰ অসমীয়া লিপিৰ নামটো টেকনলজি টেকনিকেল ছেক্টৰত আহিব লাগে পেপাৰত নহয় ছফ্টৱেৰৰ ভিতৰত আমি নামটো পাব লাগিব যেতিয়া আমি বিচাৰোঁ গতিকে সেইখিনি কথাই মূল কথা টেকনিকেলি আমি আচলতে এইবোৰ পাম সেই থকা আমি দেখা পোৱা নাই আমাৰ আৰু এই এনোভেশ্যনৰ কামটো 2011 চনতে হ'লহেঁতেন তেতিয়াইতো কিছুমান এনোভেশ্যন দিছিলে আৰম্ভণিৰ পৰাই 1.0 ভাৰ্চনৰ পিছতে এনোভেশ্যন দিছিলে গতিকে এনোভেশ্যনৰ কাৰণে ইমান পৰ্যায় আমি যুঁজাৰ দৰকাৰ নাছিল আচলতে ধন্যবাদ আসলে মাইকেল গতিকে মাইকেল ইভাৰ্চন তেওঁ স্বীকাৰ নকৰে স্বীকাৰ লাগে কিন্তু মাইকেল ইভাৰ্চনক ইতিমধ্যে ডিচেম্বৰ প্ৰপজেণ্টলি অসমীয়া লিখিলে কিন্তু তেওঁ মানে কিবা এটা কি কাৰণে মানিবলৈ বিচৰা নাই সেইটো আমি নাজানো কিন্তু তেওঁৰ হাতত আমি শক্তিশালী যুক্তিও আমি দেখা নাই সেই হিচাপ পৰৱৰ্তী পৰ্যায়ত লণ্ডনত যিখন মানে বৈঠক হ'ল মিটিং হ'ল সেই মিটিঙৰ শেষৰ দিনা আগৰ দিনা 21 তাৰিখৰ দিনা তেওঁ যিটো ৰিপৰ্ট তাত দিলে জমা দিলে পঢ়া ৰিপৰ্ট দিলে মাইকেল ইভাৰ্চনৰ তাত আমি দেখিছিলোঁ যে মাইকেল ইভাৰ্চনে উচ্চাৰণ দ্বিতীয়তে অসমীয়া লিপিত যে বহুতকেইটা অংশ বহুতকেইটা ৰিপুট চিহ্ন আমাৰ বাংলাৰ লগত আহিলে সেইটোও মানি ল'বলগীয়া আছে আৰু আমাৰ যিবিলাক নিজাৰি জোখ মাহৰ যিটো আমাৰ চিম্বল জোখ মাহৰ আমাৰ যিবিলাক চিহ্ন আছে সেইবিলাক চিহ্ন সামগ্ৰিকভাৱে আমাৰ বাংলাৰ লগত বেলেগ সেই প্ৰকৃতিটো তেওঁ সেইবোৰ লিখিছে লিখিও আচৰিত কথা তেওঁ তথাপিও এই যিটো আমাৰ পদৰ বাতৰিতে যিটো নাম হস্তপুৰীৰ নাম গতিকে গতিকে মাইকেল ইভাৰ্চনে যিটো দিছিলে যে এনোটেশ্যন হিচাপে দিব এনোটেশ্যন হিচাপে দিব আৰু সেইটোকে আমি যদি ভাবোঁ যে এইটোৱে আমাৰ স্বীকৃতি হ'ল বুলি ভাবোঁ তেনেহ'লে এইটো এটা সাংঘাতিক ভুল বহুত ডাঙৰ ভুল কাৰণ আমাৰ যেতিয়া এটা চৰকাৰ এটা তৈয়াৰ কৰা হ'ব তাত যেতিয়া আমাৰ ফৰ্মবিলাক তৈয়াৰ কৰা হ'ব তেতিয়া এনোটেশ্যনৰ পাৰ্ট কোনো বেলেগ নাই আমি ইতিমধ্যে পৰীক্ষা কৰিছোঁ গতিকে সেইকাৰণে মাইকেল ইভাৰ্চনৰ ৰিপৰ্ট এফালে দি তেওঁ কিছুমান কথা আমাৰ মানে অস্তিত্বটো মানি লৈ তেওঁ হয়তো আমাৰ স্বীকৃতি সম্পৰ্কিত কোনো আমি বিশ্বাসৰ পৰা আমি যাত্ৰা কৰোঁ সেইটো আমি নাপাওঁ আৰু যিকেইটা ৰেকৰ্ড নতুন যিকেইটা আমি পুত্ৰ চিহ্ন সংযোগ কৰিছিলোঁ সেইকেইটাও তেওঁলোকে মানি লোৱা নাই তেওঁলোকে আকৌ কাৰণে সেই ৰিকমেণ্ড কৰিছে